স্বাগতম জানাইছো ইশান নিউজৰ দৰ্শক সকলক। এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছো। এইবাৰ অসমৰ যি ভূমি, অসমৰ ভূমিত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। সিনেমাৰ কাইদৰে এইবাৰ ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু এগৰাকী ব্যক্তিক আন এগৰাকী ব্যক্তিয়ে বন্দুক দেখুৱাই লুটি নিলে বহু লক্ষাধিক পৰিমাণৰ ধন। এই মুহূৰ্তত আমি বিতং তথ্য জনাবলৈ চেষ্টা কৰিছোঁ। এটা বিগ ব্ৰেকিং নিউজ, চিনেমাৰ কয়দাৰে ব্যৱসায়ীৰ পৰা ধন লুটি নিছে ডকাইতে, বন্দুক দেখুৱাই ডকাইতে লৈ গৈছে 2 লাখ টকা। হোজাই জিলাৰ ৰহমত নগৰত চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে। ৰহমত নগৰ বজাৰৰ পৰা দোকান বন্ধ কৰি ঘৰলৈ উভতিছিল কফিল উদ্দিন। নূৰ নগৰ কবৰস্থানৰ কাষত ৰাস্তাত আগভেটি ধৰে 2 ডকাইতে। বাইকত অহা 2 ডকাইতে বন্দুক দেখুৱাই লৈ যায় 2 লাখ টকা। ধন লুট কৰি বাইকত পলায়ন কৰে ডকাইত দুটাই। ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মূৰঝাৰ আৰক্ষীয়ে। আমি জনাই আছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত কৰিছে সম্পূৰ্ণ চিনেমাৰ কয়দাৰে ডকাইতি কাণ্ড সংঘটিত কৰা পৰিলক্ষিত হৈছে। বন্দুক দেখুৱাই এইবাৰ লুটি নিছে 2 লক্ষাধিক টকা। হোজাই জিলাৰ ৰহমত নগৰত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। আমি জনাই আছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, আৰু হোজাই জিলাৰ ৰহমত নগৰত এই চাঞ্চল্যকৰ ডকাইতিৰ ঘটনা সংঘটিত হৈছে। বন্দুক দেখুৱাই লৈ গ'ল 2 লাখ টকা। ঘটনাস্থলীত উপস্থিত হৈছে মোৰ্জাৰ আৰক্ষী। বাইকত উঠি পলায়ন কৰিবলৈ সক্ষম হৈছে 2 ডকাইত। প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি ৰহমত নগৰ বজাৰৰ পৰা দোকান বন্ধ কৰি ঘৰলৈ গৈ আছিল কফিল উদ্দিন। নূৰ নগৰ কবৰস্থানৰ কাষত ৰাস্তাত আগভেৰি ধৰে 2 ডকাইত। বন্দুক দেখুৱাই লৈ যায় 2 লাখ টকা। বাইকত উঠি পলায়ন কৰে ডকাইত দুটাই। ৰাইজে খবৰ দিয়ে আৰক্ষীক, তাৰপিছতেই আৰু এই মুহূৰ্তত জনাই আছো সেই গুৰুত্বপূৰ্ণ খবৰ, নূৰ নগৰ কবৰস্থানৰ সমীপত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে।